আধ মাহত তাল খাব লাগে সেই এটা তালৰ ৰেচিপি লৈ পুনৰ আপোনালোকৰ মাজলৈ আহিলোঁ এই ৰেচিপিটো বনাবৰ কাৰণে তাল এটা ধুই মই লৈ ল'লোঁ তাৰপিছত ভিডিঅ'ত দেখুৱাৰ দৰে ইয়াৰ ওপৰৰ অংশখিনি মই কটাৰীৰে এৰুৱাই ললোঁ ওপৰৰ অংশখিনি এৰুৱাই লোৱাৰ পিছত ভিডিঅ'ত দেখুৱাৰ দৰে ইয়াৰ ওপৰৰ ক'লা বাকলিখিনি মই এৰুৱাই গ'লোঁ তালটোৰ মোৰ ওপৰৰ বাকলিখিনি গুচাই লোৱা হৈ গ'ল বাকলিখিনি গুচাই লৈ মই এটা ডাঙৰ চাই বাউল ল'লোঁ আৰু ভিডিঅ'ত দেখুৱাৰ দৰে যিহেতুকে তালত তিনিটা ভাগ থাকে সেয়ে মই ভাগ তিনিটা উলিয়াই ললোঁ তিনিওটা ভাগ উলিয়াই লৈ মই বাউলটোত ৰাখি দিলোঁ যিহেতুকে তালত অকণমান তিতা ভাৱ থাকে সেয়ে তিতা নালাগিবৰ কাৰণে এটা মই টিপ শ্বেয়াৰ কৰিম তাৰ কাৰণে মই এটা বাউলত এচামুচ লিকুইড চূণ ল'লোঁ তাৰপিছত চূণখিনিত মই একাপমান পানী ললোঁ তাৰপিছত চূণৰ পানীখিনি ভিডিঅ'ত দেখুৱাৰ দৰে ওপৰে ওপৰে মই তালৰ গুটিকেইটাত লৰাই লৰাই ঢালি ললোঁ চূণৰ পানীখিনি তালৰ গুটিকেইটাৰ ওপৰত লৰাই লৰাই মোৰ ঢালি লোৱা হৈ গ'ল ওপৰে ওপৰে মই চূণৰ পানীখিনিহে ঢালি লৈছোঁ চূণৰ পানীখিনি ঢালি লৈ মই গুটিকেইটা ওলটাই দিলোঁ যাতে চূণৰ পানীখিনি চাৰিওফালে লাগি যায় এতিয়া মই তালৰ গুটিকেইটা ওপৰে ওপৰে পানী ঢালি ধুই ল'ম সেয়ে পৰিষ্কাৰ পানীৰে তালৰ গুটিকেইটা ডুব যোৱাকৈ পানী ঢালি মই লাহে লাহে লৰাই দি ঢালি ধুই ল'লোঁ তাৰপিছত পানীৰ পৰা উঠাই লৈ মই এখন ডিছত ৰাখি দিলোঁ এনেকৈ মই তালৰ গুটিকেইটা তিনিবাৰ পানীৰে ধুই ল'লোঁ গুটিকেইটা কিন্তু মোহাৰি মোহাৰি ধুব নালাগে চোণৰ পানীত দিয়াৰ কাৰণে মই তিনিবাৰ পৰিষ্কাৰ পানীৰে এইখিনি ধুই ল'লোঁ চোণৰ ভাৱ অকণো নাথাকে এ পৰা উঠাই মই গুটিকেইটা এখন ডিছত ৰাখি দিলোঁ তিনিবাৰ ধুই লোৱা হোৱাৰ পিছত এতিয়া মই পুনৰ ডাঙৰ বাউলটো লৈ ল'লোঁ আমি চিপচাৰেৰেও এইখিনি ৰুকি ল'ব পাৰোঁ নাইবা ষ্টীলৰ এনেকুৱা চালনীটো আমি এইখিনি চেকিব পাৰোঁ সেয়ে মই ষ্টীলৰ চালনীখন ডাঙৰ বাউলটোৰ ওপৰত লৈ ল'লোঁ তাৰপিছত এটা গুটি লৈ মই চেকনিখনৰ ওপৰত খহি গ'লোঁ ইয়াৰ ৰসখিনি ওলাই আহে গুটিৰে ৰসখিনি মোৰ উলিয়াই লোৱা হৈ গ'ল ডালৰ আ যাতে এডালো নাথাকে সেয়ে পুনৰ এইখিনি মই চেকনিত চেকি ল'ম সেয়ে মই এটা মিডিয়াম চাইজৰ বাউল ল'লোঁ এখন ডাঙৰ চেকনিত মই ৰসখিনি ঢালি ল'লোঁ তাৰপিছত এখন চামুচেদি লৰাই লৰাই মই এইখিনি পুনৰ চেকি ললোঁ ৰসখিনি মোৰ চেকি উলিয়াই লোৱা হৈ গ'ল এতিয়া মই পিঠাখিনি বনাম সেই এটা ডাঙৰ চাই বাউল লৈ ল'লোঁ এটা সৰু বাউলেৰে মই ইয়াত দুবাউল ময়দা ল'লোঁ তাৰপিছত ময়দা লোৱা বাউলটোৰে মই এবাউল ইয়াত চাউলৰ গুড়ি ললোঁ আৰু সেই বাউলটোৰে মই গ্ৰাইণ্ড কৰি লোৱা এবাউল চেনি ইয়াত লৈ ল'লোঁ বাউলটোৰে চেনি লোৱাৰ উপৰিও ইয়াত চাহ চামুচ এখনেৰে পুনৰ মই গ্ৰাইণ্ড কৰি লোৱা দুচামুচ চেনি ইয়াত লৈ ল'লোঁ তাৰপিছত প্ৰয়োজন অনুযায়ী ইয়াত মই আধা চামুচ নিমখ ললোঁ নিমখখিনি লৈ হাতেৰে এইখিনি মই মিহলি কৰি ল'লোঁ আৰু আধা চামুচ ইয়াত মই চব গুটি ললোঁ তাৰপিছত ফ্ৰেছ ৰুকীলাও নাৰিকল এবাউল ইয়াত মই লৈ ল'লোঁ আৰু হাতেৰে এইখিনি ভালদৰে মই মিহলি কৰি ল'লোঁ ভালদৰে মিহলি কৰাৰ পিছত তালৰ ৰস মই মৈদালৰ বাউলটোত এবাউল লৈ ল'লোঁ তালৰ ৰসখিনিৰে সৈতে এইখিনি মই ভালদৰে মিহলি কৰিবলৈ ধৰিলোঁ যিহেতুকে শুকান শুকান হৈ আছে সেয়ে মই উলিয়াই লোৱা আটাইখিনি ৰস ইয়াত লৈ ল'লোঁ তাৰপিছত এইখিনি মই মিহলি কৰি থাকিলোঁ আটাইখিনি তালৰ ৰস লৈ মই এইখিনিয়ে সানি ল'লোঁ যিহেতুকে গোটা হৈ আছে সেয়ে মই ইয়াত এতিয়া গাখীৰ ল'ম সেয়ে প্ৰথমে মই ময়দা লোৱা বাউলটোৰে আগতে উতলাই ঠাণ্ডা কৰি থোৱা আধা বাউল গাখীৰ ললোঁ আৰু ইয়াত অলপ অলপকৈ ঢালি মই এইখিনি মিহলাই থাকিলোঁ বাউলটোত লোৱা আটাইখিনি গাখীৰ মই ইয়াত লৈ ললোঁ তাৰপিছত এইখিনি হাতেৰে মই ভালদৰে মিহলি কৰি থাকিলোঁ খিনি মিহলি কৰি থকাৰ মাজেৰে ইয়াত মই ওৱান ফ'ৰ্থ চামুচ বেকিং চ'ডা ললোঁ বেকিং চ'ডাখিনি লৈয়ে এইখিনি মই পুনৰ এখন চামুচেৰে ভালদৰে মিহলি কৰি ল'লোঁ যিহেতুকে পিঠাখিনি বনোৱাৰ জোখতকৈ অকণমান গোটা হৈ আছে সেয়ে পুনৰ মই ইয়াত আধা বল গাখীৰ ললোঁ গাখীৰখিনি লৈয়ে এইখিনি মই পুনৰ ভালদৰে মিহলি কৰি ললোঁ আৰু পিঠাখিনি বনাব পৰাকৈ মোৰ তালৰ মিক্সাৰখিনি বনাই লোৱা হৈ গ'ল আমি মালপোৱা বনালে ইয়াতকৈ অকণমান পাতল কৰিব লাগিব যিহেতুকে মই বৰা টাইপৰ বনাম সেয়ে এইখিনি এনেকুৱা অৱস্থাতে ৰাখি দিম সেয়ে ঢাকনি মাৰি এইখিনি দহ মিনিটৰ কাৰণে মই ৰাখি দিলোঁ মিনিটমান পিছত ঢাকনি গুচাই যিহেতুকে মই পিঠাখিনি বনাম সেয়ে এইখিনি পুনৰ লৰাই দিলোঁ আৰু পিঠাখিনি বনাবৰ কাৰণে গেছত মই এটা পেন উঠাই দিলোঁ কিন্তু গৰম হোৱাত ইয়াত মই প্ৰয়োজন অনুযায়ী সৰিয়হৰ তেল লৈ ল'লোঁ তেলখিনি গৰম হ'বলৈ দি মই মিশ্ৰণটোত এখন ডাঙৰ চামুচ গুচাই সৰু চামুচ লৈ ল'লোঁ তেল গৰম হোৱাটো চেক কৰিবলৈ মই অকণমান তালৰ বেটাৰ তেলত লৈ ল'লোঁ যিহেতুকে ভজাকে ওপৰলৈ আহিছে সেয়েহে মোৰ বৰাখিনি বনাব পৰা তেলখিনি গৰম হৈছে সেয়েহে এইখিনি মই উঠাই ল'লোঁ আৰু গেছৰ ফ্লেমটো মই মিডিয়াম কৰি ল'লোঁ আৰু সৰু চামুচখনেৰে মই অলপ অলপকৈ বেটাৰ তেলত দি গ'লোঁ তেলৰ পৰিমাণ অনুযায়ী কেইটামান পিঠা হোৱাকৈ মই ইয়াত বেটাৰ লৈ ল'লোঁ দিয়াৰ পিছতে পিঠাকেইটা ভজা খাই ফুলি ওপৰলৈ উঠি আহিল আৰু ফুলি ওপৰলৈ উঠি অহা পিঠাকেইটা মই ওলটাই দিলোঁ লগতে গেছৰ ফ্লেমটো মই ল' মিডিয়াম কৰি ল'লোঁ গেছৰ ফ্লেমটো মিডিয়াম ল' মিডিয়াম কৰিয়েই এইকেইটা মাজে মাজে ওলটাই থাকি আৰু অকণমান চেপি চেপি ধুনীয়া ৰং হোৱালৈকে মই ভাজি থাকিলোঁ মাজে মাজে ওলটাই থাকি অকণমান চেপি চেপি ভাজি থকাৰ পিছত পিঠাকেইটা ধুনীয়াকৈ ফুলি ভজা খাই আহিল ভালদৰে ভজা খাই ধুনীয়া ৰং হৈ অহাত মই পিঠাকেইটা তেলৰ পৰা উঠাই ললোঁ মই এই পিঠাকেইটা হাতেৰে দি অকণমান আৰু সৰু সৰুকৈও বনাব পাৰোঁ পিঠা কেইটা তুলি লোৱাৰ পিছত পুনৰ মই গৰম তেলত আনখিনি পিঠাও ভাজিবলৈ ধৰিলোঁ এনেকৈ মোৰ আটাইখিনি তালৰ পিঠা বনাই লোৱা হৈ গ'ল ভাত মাহত খাব লগা আৰু বহুত টেষ্টি লগা তালৰ পিঠাৰ ৰেচিপিটো চাই কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব আৰু লগতে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব আজিলৈ ধন্যবাদ